হেল্ল' গাইছ, আজি এগ কাৰী এটা ৰেচিপি দেখুৱাম যাৰ বাবে বিলাহী 3টা এনেদৰে পেষ্ট কৰি লৈছোঁ, আদা নহৰু পেষ্ট কৰি লৈছোঁ, লগতে পিঁয়াজ 2টা এনেকৈ মিহিকৈ কাটি লৈছোঁ আৰু লগতে জলকীয়া 2টা লৈছোঁ। আনফালে আলু 4টা এনেদৰে ভালদৰে বইল কৰি লৈছোঁ আৰু এয়া চাওক কণীখিনিও ভালদৰে বইল কৰি ইয়াৰ বাকলিখিনি গুচাই ইয়াক ভালদৰে চাফা কৰি লৈছোঁ। এতিয়া এখন ছুৰীৰ সহায়ত এনেদৰে কণীত কাট লগাই দিম। এয়া চাওক ভালদৰে কাট লগাই দিছোঁ যাতে ইয়াত মছলাখিনি ভালদৰে সোমাই যাব পাৰে। এতিয়া ইয়াত দি দিছোঁ অকণমান নিমখ, আধা চামুচৰো কম নিমখ ব্যৱহাৰ কৰিছোঁ আৰু ইয়াত চাওক দি দিছোঁ হালধি পাউডাৰ। আনফালে কেৰাহীত তেল গৰম হ'বলৈ দিছোঁ। কেৰাহীৰ তেল গৰম হৈ অহাৰ লগে লগে ইয়াত দি দিছোঁ কণীকেইটা হাই ফ্লেমত 5 মিনিটমান ভাজি থাকিম ৰঙচুৱা হোৱালৈকে। এয়া চাওক ভালদৰে ৰঙা হৈ গৈছে। এতিয়া এইখিনি ভালদৰে উঠাই থলোঁ আৰু সেই তেলতে আৰু অকণমান তেল ব্যৱহাৰ কৰিছোঁ। লগতে দি দিছোঁ গোটা জিৰা 1 চামুচ। জিৰা ফুটি উঠাৰ লগে লগে ইয়াত দি দিছোঁ পিঁয়াজখিনি। এয়া পিঁয়াজখিনি দি এইখিনি ৰঙচুৱা হোৱালৈকে ভালদৰে ভাজি লৈছোঁ। এয়া চাওক ভালদৰে ভাজি লৈছোঁ। এতিয়া ইয়াত দি দিছোঁ কেঁচা জলকীয়া 3টা, ফালি লৈছোঁ কেঁচা জলকীয়া 3টা আৰু এইখিনি অকণমান ভালদৰে লৰাই দিছোঁ। আৰু এতিয়া ইয়াত দি দিম আদা নহৰুৰ পেষ্টখিনি। ইয়াত 1.5 চামুচ আদা নহৰুৰ পেষ্ট ব্যৱহাৰ কৰিছোঁ। এতিয়া ইয়াৰ কেঁচা গোন্ধটো নোযোৱালৈকে এইখিনি ভালদৰে তেলত ভাজি ল'ম। এইখিনি কৰোঁতে মই গেছৰ ফ্লেমটো মিডিয়াম ৰাখিছোঁ আৰু এইখিনি ভাজোঁতে মোক 2 পৰা 3 মিনিট সময় লাগিছে। এইখিনি ভালদৰে ভজা হৈ গৈছে। এতিয়া ইয়াত দি দিছোঁ পিচি লোৱা বিলাহীখিনি আৰু লগতে দি দিছোঁ 1 চামুচ নিমখ আৰু আধা চামুচ হালধি পাউডাৰ। এতিয়া এইখিনি ভালদৰে মিলাই দিছোঁ আৰু মিলাই এনেদৰে 10 মিনিটৰ বাবে ঢাকন দি ৰাখি থৈছোঁ। 10 মিনিটৰ পিছত এয়া চাওক দেখিছেনে বিলাহীৰ পৰা তেলটো কেনেদৰে ৰিলিজ হৈছে। এতিয়া ইয়াত মছলা ব্যৱহাৰ কৰিম। ইয়াত দিছোঁ 1 চামুচ জিৰা পাউডাৰ, আধা চামুচ দিছোঁ গৰম মছলা পাউডাৰ আৰু আধা চামুচ দি দিছোঁ জলকীয়া পাউডাৰ। আপোনালোকে জলকীয়া পাউডাৰটো স্কিপো কৰিব পাৰে যদি নাখায়। আৰু দিছোঁ আধা চামুচ এগ কাৰী মছলা আৰু অকণমান দি দিছোঁ জালুকৰ পাউডাৰ। এইখিনি ভালদৰে মিলাই ইয়াক কম জুইত 5 মিনিটৰ বাবে ঢাকি ৰাখিছোঁ। 5 মিনিটৰ পিছত এয়া চাওক মছলাখিনিৰ পৰা তেলটো ৰিলিজ হৈ গৈছে আৰু এনেদৰে অকণমান ভালদৰে লৰাই দিছোঁ। লৰাই দি ইয়াত আধা কাপৰো কম অকণমান পানী ব্যৱহাৰ কৰিছোঁ। এতিয়া এইখিনি ভালদৰে মিলাই থাকিম, পানীটো যাতে অকণমান শুকাই যায়। সেনেদৰে মছলাখিনিও ভালদৰে ভজা হৈ যাব। এয়া চাওক ভালদৰে এনেদৰে লৰাই দিছোঁ। দেখিছে ভালদৰে লৰাই দিয়াৰ পিছত ইয়াত 1 চামুচ গুড়ৰ পাউডাৰ ব্যৱহাৰ কৰিছোঁ। আপোনালোকে যদি গুড়ৰ পাউডাৰ দিব নোখোজে আপোনালোকে চেনিও ব্যৱহাৰ কৰিব পাৰে। ইভেন আপোনালোকে এইটো স্কিপো কৰিব পাৰে। এই গুড়ৰ পাউডাৰে খুব সুন্দৰ ৰং এটা আনাৰ লগতে টেষ্টটো খুব সুন্দৰভাৱে বেলেঞ্চ কৰে। এতিয়া বইল কৰি লোৱা আলুখিনি হাতেৰে মোহাৰি ইয়াত এড কৰি দিম। এয়া চাওক ভালদৰে এড কৰি দিছোঁ। এতিয়া হেতাৰ সহায়ত ভালদৰে এনেদৰে মছলাখিনিৰ লগত আলুখিনি মিলাই ল'ম যাতে মছলাৰ লগত ভালদৰে আলুখিনি মিলি যায়। সেনেদৰে ভালদৰে মিলাই ল'ম। দেখিছে মোৰ মছলাখিনি মিলোৱা হৈ গৈছে। এই পৰ্যায়ত 1 কাপ গৰম পানী ব্যৱহাৰ কৰিম। এয়া চাওক 1 কাপ গৰম পানী ব্যৱহাৰ কৰিছোঁ আৰু এয়া দেখিছে ভালদৰে লৰাই দিছোঁ। মোৰ অলপমান গোটা হৈ আছে বাবে মই ইয়াত আধা কাপ আৰু পানী ব্যৱহাৰ কৰিম। আপোনালোকে নিজৰ পচন্দ অনুযায়ী পানীটো ব্যৱহাৰ কৰিব। আপোনালোকক যদি অলপ পনীয়া লাগে পানী আৰু অকণমান এড কৰিব আৰু যদি অকণমান গ্ৰেভি টাইপৰ লাগে পানীটো এড নকৰিব। এতিয়া ঢাকি ৰাখিছিলোঁ 5 মিনিটৰ বাবে এটা উতল অহালৈকে। উতল অহাৰ পিছত ঢাকন খুলি ভাজি লোৱা কণীকেইটা এড কৰি দিছোঁ। এয়া চাওক দি দিছোঁ ধনিয়া পাউডাৰ। এতিয়া এটা উতল আহিবলৈ দিছোঁ এনেদৰে 5 মিনিটমান আৰু এয়া চাওক মোৰ ৰেডি গাইজ। ভাল লাগিলে এবাৰ বনাই চাবচোন। ভাল লাগিলে লাইক এণ্ড ছাবস্ক্ৰাইব কৰিব গাইজ। আজিলৈ আহিছোঁ, ধন্যবাদ।